নমস্কাৰ বন্ধুসকল, মই মুস্তাফা আৰু আপোনালোকে চাই আছে আমাৰ ইউটিউব চেনেল। বন্ধুসকল, মই আজি জনাব বিচাৰোঁ আপোনালোকক যে আজি আমাৰ অসমবাসী ৰাইজৰ কাৰণে খুবেই ভাল খবৰ। হয়তো ইমান এটা ভাল খবৰ নহয়, তথাপিও কম ভাল খবৰ, কাৰণ যোৱা 7 বছৰৰ পৰা এতিয়ালৈকে পতা নাই টেট পৰীক্ষা। 2012 চনৰ পিছৰ পৰা আজি 2019 চনৰ 10 নৱেম্বৰত পতা হৈছে টেট পৰীক্ষা। আজি ৰাতিপুৱাৰ পৰা অসমৰ বিভিন্ন স্কুল কলেজত বহুতো ছাত্ৰ ছাত্ৰীয়ে ভিৰ দেখা পৰিলক্ষিত হৈছে টেট পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ আহিছে। অসমত নিবনুৱা সমস্যাই বৰ্তমান অসমৰ প্ৰথম সমস্যা বুলি ক'ব পাৰোঁ। কিন্তু সুখবৰটো এইটোৱেই যে 17,292টা পোষ্ট খালী আছে, আৰু এইখিনি পোষ্টত আমাৰ নিবনুৱা দাদা বাইদেউ ভণ্টিসকলে উত্তীৰ্ণ হৈ চাকৰিত নিয়োজিত হ'ব বুলি আশা ৰাখিলোঁ। লাখ লাখ ষ্টুডেণ্ট ছাত্ৰ ছাত্ৰীয়ে টেট এপ্লাই কৰিছিলে, কিন্তু DLED বা BED নথকাৰ কাৰণে বহুতো কেঞ্চেল হৈছে, আৰু যিসকলৰ আছিলে তেওঁলোকৰ ভিতৰতো লাখ লাখ ছাত্ৰ ছাত্ৰীৰ ভিতৰত 17,292টা পোষ্ট খালী আছে। লৱাৰ প্ৰাইমাৰী 10,137টা পোষ্ট আৰু আপাৰ প্ৰাইমাৰী 7,155টা পোষ্ট খালী আছে। মই অসম চৰকাৰক অনুৰোধ জনাম, অসমৰ বৰ্তমান গুৰু সমস্যা বুলি ক'ব পাৰোঁ নিবনুৱা সমস্যা, এইটো আপোনালোকে দূৰ কৰক। আপোনালোকে কৰিব পাৰিব নিশ্চয়, যিবিলাক আছে নদী কাষৰীয়া অঞ্চল সেইবিলাকত কোনো বহুত জেগাত মই দেখিবলৈ পাইছোঁ যে স্কুল নাই, কলেজ নাই, কোনো শিক্ষা অনুষ্ঠান নাই। সেইবিলাক ঠাইত যদি আপোনালোকে স্কুল কলেজ স্থাপন কৰি শিক্ষক নিয়োজিত কৰে, তেন্তে বহু নিবনুৱা সমস্যা দূৰ হ'ব। মই এতিয়া কেইটামান ভিডিঅ' ফুটেজ দেখাম। আমাৰ ঢেকীয়াজুলিৰ লোকনায়ক অমিয় কুমাৰ দাস মহাবিদ্যালয়ৰ আজি আছিলে টেট চেণ্টাৰ, তো তাৰে কেইটামান মই ভিডিঅ' দেখাম। ইয়াৰ আগতে ক'ব বিচাৰোঁ, অসমত বৰ্তমান প্ৰেংক ভিডিঅ', ৰোষ্ট ভিডিঅ' মানুহে বহুত ভাইৰেল কৰিছে, কিন্তু আপোনালোকে কামৰ ভিডিঅ' ভাইৰেল কৰক, এইটো ভিডিঅ' ভাইৰেল কৰক কৰি আমাৰ শিক্ষামন্ত্ৰী বা আমাৰ মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰক, যাতে তেওঁলোকে এই ভিডিঅ'টো চাই অলপ হ'লেও এই বিষয়ে চিন্তা কৰে। আমাৰে সমস্যা নহয় জানো, বহুত দাদা বাইদেউ ভণ্টি ভাইটিসকলে তেওঁলোকে ডিগ্ৰী কমপ্লিট কৰাৰ পিছতো আজিলৈকে নিবনুৱা হৈ নিজৰ পৰিচয় দাঙিব লগা হৈছে। তো বলক ভিডিঅ' কেইটামান ফুটেজ দেখাওক। হয় বন্ধুসকল, আপোনালোকে টেট সম্বন্ধীয় বা অসমৰ শিক্ষা সম্বন্ধীয় টেকনিকেল ভিডিঅ'বোৰ আপোনালোকে যদি চাব বিচাৰে, তেন্তে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰক। বন্ধুসকল, মই ক'ব বিচাৰোঁ আপোনালোকে অসমত থকা ৰোষ্ট ভিডিঅ'বোৰ বা বেলেগ বেয়া ভিডিঅ'বোৰ আপোনালোকে ভাইৰেল নকৰিব, তেনেকুৱা কামৰ ভিডিঅ' ভাইৰেল কৰিব যিটো অসমৰ উন্নতি সাধন হয়। মোৰ বেয়া লাগিছে চাবলৈ যে ইমান লাখ লাখ ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষা দিছে, বহুত বুঢ়া মানুহে চাইছোঁ, মই বয়সীয়াল মানুহে চাইছোঁ পৰীক্ষা দি আছে, বেয়া লাগিছে চাই। সেইটো বয়স নাই, আমাৰ নিবনুৱা সমস্যা ইমানেই জাপি ধৰিছে অসমত। তো বন্ধুসকল, ধন্যবাদ, আজিৰ ভিডিঅ'টো ইয়াতে সামৰি মাৰিছোঁ। লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আমাৰ চেনেল।